Ah, sini. Oi. Oi. আজি ৰাতিপুৱা আমি স্পেসিফিক এটা ইনফৰমেশ্যনৰ ওপৰত ভিত্তি কৰি দুখন গাড়ী ইণ্টাৰচেপ্ট কৰিছোঁ ৰঙিয়া ৰেলৱে বাবিদৰ ওচৰত, এখন ইনোভা আৰু এখন আপোনাৰ ফৰ্চুনাৰ গাড়ী। আৰু গাড়ী দুখনৰ পৰা প্ৰায় বহুত ৱাইল্ড লাইফ আমি কভাৰ কৰিছোঁ। প্ৰায় 19টা বিভিন্ন প্ৰজাতিৰ বান্দৰ আছে, 2টা কেংগাৰু আছে, চৰাই 2টা আছে আৰু কাছ বহুতকেইটা আছে। কাছ 3 ডাঙৰ কাছ 3টা আৰু যিটো আমি দূৰা কাছ বুলি কওঁ, দূৰা কাছ 2 বেগ আছে। এইটো মিজোৰাম বৰ্ডাৰৰ পৰা উঠাইছে বুলি কৈছে সিহঁতে, আৰু আউট অফ ষ্টেট আমাৰ অসমৰ লৈ গৈ কি গাড়ীত আনিছিলে? এখন ইনোভা আৰু এখন আপোনাৰ ফৰ্চুনাৰ। আৰ্মি ষ্টিকাৰ লগাই আনিছিলে সিহঁতে, আৰু আমি যেতিয়া চেক কৰোঁ সিহঁতে নিজকে আৰ্মি পাৰ্চন বুলি এজনে এখন আই কাৰ্ড শ্ব' কৰিছিলে। আমি আই কাৰ্ডখন ভেৰিফাই কৰিম কিমান মানুহে, বৰ্তমান আমি দুজন মানুহ এৰেষ্ট কৰিছোঁ। ক'লৈকে যাব যায় আছিল আচলতে, ক'ত লৈ গ'ল? এইটো নৰ্থ ইণ্ডিয়ান পাৰ্টলৈ নিয়েছিলে অসমত ইণ্ডিয়াৰ, গতিকে বৰ্তমান ইলেকশ্যন চলি আছে। মূল্যটো নাজানিম, বৰ্তমান ফৰেষ্টৰ মানুহ আমি মাতিছোঁ, তেখেতৰ ফৰেষ্টৰ মানুহ আহি আছে। ইয়াৰ আগতে আমি 3টা পাৰ্কুমেণ্ট ৰিকভাৰী কৰিছিলোঁ, কৰি এনেকৈ কৰিছিলোঁ। কেনেকুৱা পৰিৱেশত আনিছিল আচলতে? আটাইখিনি দেখিছে আপোনালোকে, গাড়ীখনত দুখন গাড়ীত ইমান বস্তু আনিছে, গতিকে আৰু কষ্ট হৈছে, কষ্ট দি আনিছে। আমিতো জানো আমি ইণ্ডিয়াত কেংগাৰু নাপায়, গতিকে কেংগাৰু 2টা আনিছে বগাৱালৰ, গতিকে চাই আছোঁ ইনভেষ্টিগেশ্যন কৰি আছোঁ।